নমস্কাৰ। সাহিত্য সাধনা শ্ৰী আনন্দ চন্দ্ৰ পাঠক স্বৰচিত কবিতা পাঠ। কবিতাৰ শিৰোনাম দৰ্প গৰ্ব অহংকাৰ। কবিতাটি ভাগৱতৰ আধাৰত স্বৰচিত। ভাগৱতৰ আধাৰত দৰ্প গৰ্ব অহংকাৰ। এইখন জাপি দি দৰ্প গৰ্ব অহংকাৰ সৰ্বনাশৰ কাৰণ, মানৱক কৰে নৰক পথে গমন। ধন ঐশ্বৰ্যৰ গৰ্বত প্ৰাণী কৰে হিংসা, ভগৱন্তই কদাপি তাক নকৰে ৰক্ষা। বাহুবল ক্ষমতাৰ দৰ্পত নিন্দয় মহন্ত, অনতিপলমে দৰ্প হৰণ কৰে সিজনক। মদ অহংকাৰ দৰ্প গৰ্ব মিছামায়া জাল, হৰি ভকতি বিনে গতি নাই কলিকাল। হিৰণ্যাক্ষ মহাবীৰ অসুৰ জন্ম পাই, বীৰ দৰ্পে ঘূৰি ফুৰে সমকক্ষ বীৰ চাই। বসুমতীক হৰণ কৰি নিয়ে পাতাল পুৰে, বৰাহৰূপী বিষ্ণুৰ হাতত জীৱন সামৰিলে। বিষ্ণু বৈৰী মহাবীৰ কশিপু ব্ৰহ্মা বৰে, অহংকাৰী হৈ নিজক ভগৱান বুলি ভাবে। হিৰণ্য কশিপুই ভাতৃবধি বিষ্ণুক হিংসে, নৰসিংহ ৰূপ ধৰে প্ৰভুই কশিপুক বধে। মহাবীৰ কাৰ্তবীৰ্য অৰ্জুনে, সহস্ৰ বাহুবল দৰ্পে, মহাসিদ্ধ যমদগ্নিৰ কামধেনু হৰে। ভগৱান পৰশুৰামে কাৰ্তবীৰ্যক সবংশে বধে, দৰ্প অহংকাৰৰ ফল হাতে হাতে পালে। ইন্দ্ৰপদ পাই নহক ৰজা গৰ্ব অহংকাৰে, ইন্দ্ৰাণীক বিবাহ প্ৰস্তাৱ দিলে বীৰ দৰ্পে। শুদ্ধ মহন্তই কঢ়িওৱা দোলাত উঠিল, অভিশাপত অজগৰ হৈ পৃথিৱীত পৰিল। বেন ৰজাই ধনৰ গৰ্বত ঋষি নিন্দা কৰি, ঋষিৰ শাপত বেন ৰজাৰ জীৱন সামৰণি। গৰ্বিত নৰকে 16,000 মাতৃ হৰিলে, পাপ অধৰ্মই নৰকাসুৰক বেঢ়িলে। দেৱমাতৃ অদিতিৰ কুণ্ডল কৰিলে হৰণ, বসুমতীৰ সন্মতিত কৃষ্ণৰ হাতত নিধন। বিশ্বশ্ৰৱাৰ পুত্ৰ মহামায়াবী বীৰ ৰাৱণ, গৰ্ব অহংকাৰত লংকিনী ধ্বংসৰ কাৰণ। বাহুবল দৰ্প অহংকাৰে মাতৃ সীতাক হৰি, প্ৰভু ৰামৰ হাতত নিধন স্বৰ্ণ লংকা এৰি। মহাবীৰ জৰাসন্ধা ধন বাহুবল গৰ্বে, কৃষ্ণৰ কৃপাত ভীমে চিৰ বিদায় দিলে। বন্দিত্বৰ শিকলি মুক্ত কৰিলে সমস্ত ৰাজন, কৃষ্ণৰ কৃপাত সন্তোষিত সহস্ৰ প্ৰজাগণ। অলুকপতি পৌণ্ড্ৰক নিজকে ঈশ্বৰ সজালে, বসুদেৱ কৃষ্ণ বুলি নিজকে প্ৰতিষ্ঠিলে। ভগৱান বুলি দশদিশে প্ৰচাৰিলা, কৃষ্ণৰ সুদৰ্শন চক্ৰই পৌণ্ড্ৰকৰ প্ৰাণ নাখিলা। দিবিত তাহাৰ মুখ্য সেনাপতি, মহাগৰ্বী অত্যাচাৰীক বলৰামে নিপাতি। দুষ্টক বিনাশী হৰিলা ভূমিৰ ভাৰ, দৰ্প গৰ্ব অহংকাৰ দুৰাচাৰক কৰি চাৰ খাৰ। শিশুপালে গৰ্ব অহংকাৰে কৃষ্ণক নিন্দিলে, পেহী শ্ৰুতশ্ৰৱাৰ বচনে 100 দোষ মৰখিলে। 101 দোষত কৃষ্ণ অতিষ্ঠ ভৈলা, সুদৰ্শন চক্ৰই শিশুপালৰ স্কন্ধ ছেদিলা। কলিংগ নৃপতি দন্তবক্ৰ বসুদেৱৰ ভাগিন, কৃষ্ণ বিদ্বেষ মনে ভাবে চিৰদিন। পৌণ্ড্ৰক শিশুপাল শাল্ব দন্তবক্ৰ চাৰি, কৃষ্ণ বিদ্বেষী মহামিত্ৰ এই চাৰি। কৌমুদী গদাই দন্তবক্ৰৰ প্ৰাণ হৰিলা, দুষ্ট দুৰাচাৰৰ গৰ্ব অহংকাৰ চূৰ্ণ ভৈলা। কৌৰৱ বংশ ধ্বংস দুৰ্যোধনৰ দম্ভ দৰ্পে, মহাবীৰ কংসৰ বিনাশ মৰান্ধ অজ্ঞানে। ধন জন বাহুবলক নকৰা অহংকাৰ, ভগৱন্ত প্ৰভুই গৰ্বচুৰ কৰিব সবাৰ। পূৰ্ব জনমৰ সংস্কাৰে মিলিব বিভূতি, সকলো প্ৰভু পৰমেশ্বৰৰ দান জানিব সম্প্ৰতি।
আকৌ জানি পৰম পিতা পৰমেশ্বৰত ভকতি ভকতি বিনে নাই কাহাৰ কাৰো ভুকুতি মুকুতি। নৰজীৱন অধগতিৰ মূল অহংকাৰ, হেন জানি প্ৰভুৰ চৰণ মাগো বাৰম্বাৰ। দয়া কৰা দয়াময়, পখিলো তোমাতো শৰণ, অজ্ঞানী মোক দিয়া পথ মায়া নিবাৰণ। সত্যে সত্যে লৈলো শৰণ, সত্যে লৈলো শৰণ, তোৱা পদে হৌক মতি, তোমাৰ পদ সেৱা বিনে নাহি এক গতি।